মনোজ হোম কিটচেনলৈ সকলোকে স্বাগতম জনাইছোঁ আজি মই এটা লাডু ৰেচিপি লৈ আহিছোঁ তাৰ কাৰণে মই বাদাম কেইটামান লৈ লৈছোঁ লৈ পেলাই এইখিনি ভালকৈ মই ভাজি ল'ম পূৰা কুৰকুৰি হোৱালৈকে মই ভালকৈ ভাজি ল'ম বাদামখিনি আৰু একেবাৰে ল' ফ্লেমত ভাজিব নহ'লে মানে কি হ'ব বাহিৰৰ পৰা জ্বলি যাব ভিতৰতো কেঁচা থাকিব তেতিয়া মানে লাডুটো খুব এটা ভাল নালাগে যিহেতু বিহু আহি আছে সকলো ঘৰতে পিঠা পনা লাডু ব বনাই আছে ময়ো সেইদৰে কিবা কিবি বনাই আছোঁ আৰু যি বনাইছোঁ আপোনালোকৰ লগতো মই শ্বেয়াৰ কৰি আছোঁ আৰু এতিয়া মই মোৰ বাদামখিনি ভজা হৈ গ'ল এতিয়া মই কাজু বাদাম কেইটামানো লৈ লৈছোঁ আৰু এইখিনি এটা খুব মানে হেল্ডি লাডু ৰেচিপি দিছোঁ আৰু এতিয়া এই কাজুখিনিও মই আৰু গোটেইখিনি মই চব বিনা তেলতে ভাজিছোঁ আৰু এতিয়া কাজুখিনিও ভজা হৈ গ'ল এইখিনি মই নমাই দিছোঁ আৰু মই বগা তিল লৈছোঁ আধা কাপ বগা তিল লৈছোঁ লৈ পেলাই এইখিনিও মই একেবাৰে ল' ফ্লেমত ভাজি ল'ম নহ'লে একেবাৰে কালাৰটো বেয়া হৈ যাব একেবাৰে ফ্লেম ল' ৰাখিব ল' ৰাখি পেলাই ভালকৈ ভাজি ল'ব এই আছ কালাৰ হোৱা নাই আৰু এতিয়া মই বাদামখিনি কি কৰিম ভালকৈ বাকলি গুচাই ল'ম বাদামখিনি কিন্তু গৰমত বাকলি নুগুচাব ভালকৈ নুঠে বাকলি পূৰা ঠাণ্ডা হোৱাৰ পিছতহে মানে বাকলিখিনি গুচাই ল'লোঁ বাকলিখিনি গুচোৱাৰ পিছত কাজুখিনিও মই ইয়াত দি ল'লোঁ দি পেলাই আৰু মই এটা বাতিৰে এই ধৰণে প্ৰেছ কৰি পেলাই মই এটা বাতিৰে প্ৰেছ কৰি পেলাই অলপ মই টুকুৰা কৰি দিম আৰু তেতিয়া মানে লাডুটো ভাল লাগে নহ'লে বেছি গোটা গোটা হৈ থাকিলে বাদামখিনি ভাল নালাগিব আৰু যদি মোৰ ভিডিঅ'বোৰ ভাল লাগে প্লিজ এটা লাইক কৰি দিব আৰু ছাবস্ক্ৰাইব কৰি দিব আৰু বেল আইকনটো প্ৰেছ কৰি দিব মোৰ নিউ ভিডিঅ' ন'টিফিকেশ্যন পাই যাব আৰু মোৰ বাদামখিনি গুৰখিনি মই এইধৰণে পগাই থৈ থোৱা আছিলে সেইকাৰণে মই সকলোৱে জানেই বাৰু আৰু গুৰখিনি মই ইয়াত দি দিলোঁ পবোৱা গুৰখিনি আৰু অলপ মই গৰু ঘিউ দিছোঁ গৰু ঘিউ দিলে কি হয় মানে তেল ৰিফাইন তেল বা গৰু ঘিউ দিব পাৰে এই আৰু চব বাতিত মই লৈছোঁ এই পৰ্যায়লৈকে হ'ব লাগিব মানে গোট মৰা হ'ব লাগিব আৰু অলপ তেল দিলে মানে কি হয় লাডুকেইটা খুব চকচকীয়া হয় মানে তেল দিব পাৰে নিদিব পাৰে আপোনালোকৰ ইচ্ছা আৰু এতিয়া মই এইখিনি দি দিছোঁ বাদামখিনি দি দিছোঁ ক্ৰেছ কৰা বাদামখিনি মই দি দিছোঁ আৰু তিলখিনিও দি দিছোঁ দি পেলাই মই এইখিনি ভালকৈ লৰাই ল'ম আৰু গেছটো মই বন্ধ কৰি দিছোঁ দিয়াৰ লগে লগে মই গেছটো বন্ধ কৰি দিলোঁ দি পেলাই মই এইখিনি খুব ভালকৈ লৰাই ল'ম মানে মিক্স কৰি ল'ম আৰু গোটেইখিনি যাতে গুৰখিনি ভালকৈ লাগি যায় এইধৰণে মই অলপ দেৰি লৰাই থাকিম কাৰণ ইমান গৰমে গৰমে লাডুটো বনাব নোৱাৰি সেইকাৰণে অলপ দেৰি দি পেলাই এইধৰণে লৰাই দিম লৰোৱাৰ পিছত অলপ ঠাণ্ডা হ'ব বেছি কিন্তু ঠাণ্ডা হ'ব নিদিব নহ'লে পিছত লাডু বান্ধিবলৈ দিগদাৰী হ'ব আৰু এতিয়া এটা বাতিত মই পানী লৈছোঁ লৈ পেলাই এতিয়া মই লাডুকেইটা এইধৰণে বনাই ল'ম পানী মানে বেছিও পানী নল'ব অকল জাষ্ট হাতখন মানে আঙুলিকেইটা তিয়াই পেলাই ভালকৈ হাতখিনি লগাই দিব তেতিয়া আৰু হাতত নালাগে আৰু এয়া চাওকচোন কিমান ধুনীয়াকৈ লাডুকেইটা বান্ধিছোঁ আৰু কিমান ধুনীয়াও হৈছে লাডুকেইটা খাবলৈ যে ইমান সোৱাদ হৈছে এইবাৰ বিহুত বনাব আৰু বহুতে জানেও যোনে নাজানে এইধৰণেৰে বনাব পাৰে আৰু এয়া চাওক এটা এটাকৈ বনাই আছোঁ গোটেইখিনি এইধৰণে বনাই ল'ম আৰু বহুত ধুনীয়া হয় আৰু খাবলৈও কিন্তু খুব ভাল কলা তিলৰ লাডুকেইটা মোৰ ল'ৰা ছোৱালী ইমান ভাল নাপায় সেইকাৰণে মই আজি বগা তিল আৰু ড্ৰাই ফ্ৰুটছেৰে লাডুকেইটা বনালোঁ আৰু এয়া চাওকচোন এইকেইটা লাডু হৈ গ'ল আৰু কিমান ধুনীয়া হৈছে চাওকচোন লাডুকেইটা এয়া চাওক আৰু আপোনালোকে বনাব